নমস্কাৰ, মই কৃষ্ণদেৱ উজাই KDO টিউটৰিয়েল চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি সমাজ বিজ্ঞান দশম শ্ৰেণীৰ ইতিহাস খণ্ডৰ বিগত 2021 চনৰ Hslc পৰীক্ষাত অহা তিনিটা শৰ্ট কুৱেশ্যন আৰু এনসাৰ আলোচনা কৰিম। পৰীক্ষাত ভাল নম্বৰ পাবলৈ বা 100% নম্বৰ লাভ কৰিবলৈ বিগত পৰীক্ষাৰ প্ৰশ্নসমূহৰ প্ৰেক্টিচ আৰু আলোচনা কৰা অতি দৰকাৰ। গতিকে আমি এই প্ৰেক্টিচৰ অংশ হিচাপে আজি আমি এই শৰ্ট কুৱেশ্যন কেইটা আলোচনা কৰিম। আৰু এই আলোচনাটোৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে এই প্ৰশ্নকেইটাৰ লগত জড়িত কনসেপ্টটো আয়ত্ত হৈ যাব। গতিকে আজি এই ক্লাছটো অতি গুৰুত্বপূৰ্ণ। ছাত্ৰ-ছাত্ৰীসকলক মই শেষলৈ ভিডিঅ'টো চাবলৈ অনুৰোধ জনাইছো। আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা আৰু 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি অধ্যয়ন আৰু প্ৰস্তুতি চলাই যাম আৰু 100% নম্বৰ লাভ কৰাত আমি সফল হ'ব পাৰিম। KDO টিউটৰিয়েলে ছাত্ৰছাত্ৰীসকলক 100% নম্বৰ লাভ কৰাৰ প্ৰস্তুতিত সকলো ধৰণৰ সহায় আৰু সহযোগিতা কৰি যাব। সেয়ে মই ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ জনাইছো KDO টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থাকে, লাইক কৰে, শ্বেয়াৰ কৰে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে KDO টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে তেখেতসকলক মই ধন্যবাদ জনাইছো আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলক মই ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছো। আজিৰ এই ক্লাছটো ইংৰাজী মাধ্যমৰ আৰু অসমীয়া মাধ্যমৰ দুটা মাধ্যমৰ ছাত্ৰ-ছাত্ৰীসকলে যাতে উপকৃত হ'ব পাৰে তাৰ বাবে প্ৰশ্নসমূহ আৰু উত্তৰসমূহ দুটা মাধ্যমতে থাকিব, ইংৰাজী আৰু অসমীয়া মাধ্যম দুটা মাধ্যমতে আলোচনা কৰিম। সেয়ে মই ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ জনাইছো ছাত্ৰ-ছাত্ৰীসকলে ক্লাছটো শেষলৈ চাই 1 নম্বৰ প্ৰশ্ন, ব্ৰিটিছ সংসদে কেতিয়া ভাৰত স্বাধীন আইন অনুমোদন জনাইছিল? When did the British Parliament pass Indian Independence Act? এই 1 নম্বৰ প্ৰশ্নটো MCQ। ইয়াতে 4টা উত্তৰ দিয়া আছে আৰু এই 4টা উত্তৰৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে। ইয়াতে নাম্বাৰ 1ত কৈছে ফেব্ৰুৱাৰী 1947, ফেব্ৰুৱাৰী 1947। 2 নম্বৰত জুলাই 1947, জুলাই 1947। জুন 1947, জুন 1947। 4 নম্বৰত কৈছে মাৰ্চ 1947, মাৰ্চ 1947। আমি জানো 1947 চনত ভাৰত স্বাধীন আইন অনুমোদন হৈছিল, কিন্তু ইয়াতে মাহটো দিছে, বেলেগ বেলেগ মাহ দিছে। গতিকে আমি ইয়াৰ পৰা মাহটো উলিয়াব লাগে আৰু MCQs বিলাক শুদ্ধকৈ বাছি উলিওৱাৰ এটা কৌশল আছে। এই কৌশলটো আমি পিছত আলোচনা কৰিম। ইয়াৰ যিটো ট্ৰিক্সটো আমি ডিসকাস কৰিম। এতিয়া আমি জানো যে 1947 চনত ভাৰত স্বাধীন হৈছিল আৰু সেই বছৰে ভাৰত স্বাধীন আইন ব্ৰিটিছ সংসদে অনুমোদন জনাইছিল। এতিয়া আমাৰ আহিল মাহটো আমি কেনেকৈ ওলাম? আমাৰ আগষ্টত স্বাধীন হৈছিল, তাৰ আগত। গতিকে ফেব্ৰুৱাৰী হ'বই নোৱাৰে, জুন হ'বই নোৱাৰে, মাৰ্চ হ'বই নোৱাৰে, ইমান আগত পাছ হোৱা নাছিলে। জুলাই, গতিকে আমি জানো যে জুলাই মাহত 1947 চনত ভাৰত স্বাধীন আইন অনুমোদন জনাইছিলে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 2 নম্বৰ জুলাই 1947, জুলাই 1947 চন। শুদ্ধ উত্তৰটো জুলাই 1947 চন, 2 নম্বৰ জুলাই 1947। তো কাৰেক্ট এনসাৰ 2 নম্বৰ, নাম্বাৰ 2 জুলাই 1947। এতিয়া আমি আহো ভাৰত স্বাধীন আইন। ব্ৰিটিছ সংসদে 1947 চনৰ জুলাই মাহত ভাৰত স্বাধীন আইন অনুমোদন জনাইছিলে। এই ভাৰত স্বাধীন আইনখনত কেইটা দফা আছিলে আৰু দফা কেইটাত কি আছিলে এই কথাটো আমি অলপমান আলোচনা কৰো। এইটো বৰ দৰকাৰী। কেতিয়াবা সুধিব পাৰে যে ভাৰত স্বাধীন আইন 1947 চনত ব্ৰিটিছ সংসদে অনুমোদন জনাইছিলে, তাত মূল দফা কেইটা আছিলে? মূল দফা আছিলে 4টা আৰু দফা কেইটা কি আছিলে? প্ৰথম দফাটোতে আছিলে
1947 চনৰ 15 আগষ্টত ভাৰত আৰু পাকিস্তানে স্বাধীনতা লাভ কৰিব। 2 নম্বৰ দফাটোত আছিলে ভাৰত আৰু পাকিস্তান নামেৰে দুখন স্বশাসিত দেশ গঠন হ'ব আৰু উক্ত দেশ দুখনৰ সংবিধান সভাই ব্ৰিটিছ কমনৱেলথত যোগ দিব নে নিদিয়ে সেইটো নিজাববীয়াকৈ সিদ্ধান্ত ল'ব। অৰ্থাৎ ভাৰত আৰু পাকিস্তান নামেৰে দুখন দেশ হ'ব আৰু ভাৰত বিভাজিত হ'ব। ভাৰতৰ পৰা এখন ভাৰত হ'ব আৰু আনখন কি হ'ব পাকিস্তান নামেৰে আন এখন দেশে স্বাধীনতা লাভ কৰিব। 4 নম্বৰ দফাটোত কৈছিলে প্ৰতিখন স্বশাসিত দেশতে একোজনকৈ গভৰ্ণৰ জেনেৰেল ইংলেণ্ডৰ ৰজাই নিযুক্তি দিব। আৰু 4 নম্বৰ দফাটোত আছিলে দুয়োখন দেশৰ বিধানমণ্ডলে সম্পূৰ্ণ নিজাববীয়াকৈ আইন প্ৰণয়নৰ অধিকাৰ লাভ কৰিব। এই 4টা আছিলে ভাৰত স্বাধীন আইন 1947 চনৰ মূল দফা। Indian Independence Act 1947, the main provisions were number 1, India and Pakistan were to become independent on August 15, 1947. That is number 1. Number 2 provisions, two dominions of India and Pakistan were to be established and their constituent assemblies were to decide whether to remain within the British Commonwealth of Nations or not. Number 3 provisions, each domain was to have a Governor General appointed by the King. Number 4 provisions, the legislatures of both the dominions were full empowered to make their laws. এইখিনি আছিলে ভাৰত স্বাধীন আইনৰ এই 4টা provision বা 4 provisions of Indian Independence Act 1947. মই আশা কৰিছো এইটো ছাত্ৰ-ছাত্ৰীসকলৰ প্ৰশ্নটো ক্লিয়াৰ হৈছে। 2 নম্বৰ প্ৰশ্ন, ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছন পঠিয়াইছিলে? When was the cabinet mission sent to India by the British government? এইটো এটা MCQ question. ইয়াতে 4টা উত্তৰ দিয়া আছে। ইয়াৰ পৰা শুদ্ধ উত্তৰটো আমি বাছি উলিয়াব লাগে। 1 নম্বৰত কৈছে 1935 চনৰ আগষ্ট মাহত, আগষ্ট 1935। 2 নম্বৰত দিছে 1945 চনৰ জুলাই মাহত, জুলাই 1945। 3 নম্বৰত দিছে 1946 চনৰ মাৰ্চ মাহত, মাৰ্চ 1946। 4 নম্বৰত দিছে 1947 চনৰ আগষ্ট মাহত, আগষ্ট 1947। আমি ইয়াৰ পৰা পুনে পুনে দুটা উত্তৰ কেনচেল কৰিব পাৰো। 1 নম্বৰটো হৈছে 1935 চনৰ আগষ্ট মাহত, আগষ্ট 1935। এইটো আমি কেনচেল কৰি দিব পাৰো। কিয়? কেবিনেট মিছন পঠাইছিলে ভাৰতত চলি থকা অচল অৱস্থা দূৰ কৰাৰ বাবে। স্বাধীনতা লাভ কৰাৰ আগে আগে পঠিয়াইছিলে। গতিকে ভাৰতে 1947 চনৰ আগষ্ট মাহত স্বাধীনতা লাভ কৰিছিলে আৰু গতিকে 1947 চনৰ আগষ্ট মাহটো হ'ব নোৱাৰে। 4 নম্বৰটো কেনচেল আৰু 1935 চনটো কেনচেল, কাৰণ এই দুটা নহয়। 1935 চন বহু আগত হৈ যায়। এতিয়া 1945 চনৰ জুলাই মাহটো নহয়, 1946 চনৰ মাৰ্চ মাহত কেবিনেট মিছন ব্ৰিটিছ চৰকাৰে ভাৰতলৈ পঠিয়াইছিলে। আৰু শুদ্ধ উত্তৰটো 3 নম্বৰ। উত্তৰ 1946 মাৰ্চ মাহত পঠিয়াইছিলে, 1946 চনৰ মাৰ্চ মাহত। ইয়াৰ শুদ্ধ উত্তৰটো। এতিয়া ইয়াৰ লগত আৰু কেইটামান চমু প্ৰশ্ন হ'ব পাৰে যে কোনজন প্ৰধানমন্ত্ৰীৰ
ব্ৰিটিছ প্ৰধানমন্ত্ৰীৰ শাসনকালত ভাৰতলৈ কেবিনেট মিছন পঠিয়াইছিলে প্ৰধানমন্ত্ৰীগৰাকীৰ নাম আছিলে মিষ্টাৰ ক্লেমেণ্ট এটলি মিষ্টাৰ ক্লেমেণ্ট এটলিয়ে ভাৰতলৈ কেবিনেট মিছন পঠিয়াইছিলে Prime Minister Mr. Clement Attlee, who was sympathetic to Indians, sent cabinet mission to India. কিহৰ বাবে কেবিনেট মিছন পঠিয়াইছিলে যে ভাৰতত চলি থকা অচল অৱস্থা আঁতৰ কৰি ভাৰতক স্বাধীনতা প্ৰদান কৰাৰ উদ্দেশ্যে ভাৰতলৈ কেবিনেট মিছন পঠিয়াইছিলে কেবিনেট মিছনৰ এইম আছিলে its aim was to resolve the deadlock and make India a free country. আৰু কেবিনেট মিছনত কেইজন সদস্য আছিলে আৰু তেওঁলোকৰ নাম কি কেবিনেট মিছনত তিনিজন সদস্য আছিলে এইকেইজন হৈছে ছাৰ ষ্টেফৰ্ড ক্ৰিপছ লৰ্ড পেট্ৰিক লৰেন্স আৰু এভি আলেকজেণ্ডাৰ এই তিনিজন সদস্য আছিলে The member of cabinet missions, namely Sir Stafford Cripps, Lord Patrick Lawrence, and A.V. Alexander. আশা কৰিছো এই কুৱেশ্যনটোৰ ছাত্ৰ-ছাত্ৰীসকলৰ ক্লিয়াৰ হৈছে 3 নম্বৰ প্ৰশ্ন ভাৰতত কেতিয়া মুছলিম লীগৰ গঠন হৈছিল ইয়াৰ দুটা উদ্দেশ্য উল্লেখ কৰা When was Muslim League formed in India? Mention its two objectives. এই প্ৰশ্নটো দুটা পাৰ্টত আছে প্ৰথম পাৰ্টটোৰ নম্বৰ আছে 1 আৰু দ্বিতীয় পাৰ্টটোৰ 2 নম্বৰ তাৰ দুটা এটা যদি আমি শুদ্ধ লিখো তেতিয়ালে 1 নম্বৰ পাম আৰু দ্বিতীয়টো শুদ্ধ লিখিলে আমি 2 নম্বৰ পাম আৰু 1 1 কৰি 3 নম্বৰ আছে এই উত্তৰটো হৈছে 1906 খ্ৰীষ্টাব্দৰ 30 ডিচেম্বৰত মুছলিম লীগৰ গঠন হৈছিল ভাৰতত মুছলিম লীগ কেতিয়া গঠন হৈছিল 1906 খ্ৰীষ্টাব্দৰ 30 ডিচেম্বৰত ইয়াৰ উদ্দেশ্য দুটা ব্ৰিটিছ চৰকাৰৰ প্ৰতি মুছলমান ৰাইজৰ মনত অনুগত্য প্ৰসাৰ ঘটোৱা আৰু দ্বিতীয়টো হৈছে ব্ৰিটিছ চৰকাৰক মুছলমান ৰাইজৰ ৰাজনৈতিক অধিকাৰ আৰু স্বাৰ্থৰ প্ৰতি সদা সচেতন কৰি ৰখা এই দুটা আছিল মুছলিম লীগৰ উদ্দেশ্য When was Muslim League formed in India? Muslim League was formed on 30 December 1906. Its two objectives. Number 1, to increase the sense of loyalty of the Muslim people to British. Number 2, to keep aware the British government regarding the political rights and interest of the Muslim people. এই দুটা আছিল মুছলিম লীগৰ অবজেক্টিভস আৰু ইয়াৰ লগত আৰু এটা কথা মনত ৰাখিব লাগে যে আমি কেতিয়া মুছলিম লীগৰ কাৰ্যালয় লক্ষ্ণৌলৈ স্থানান্তৰিত কৰা হৈছিল 1910 খ্ৰীষ্টাব্দৰ মাৰ্চ মাহত মুছলিম লীগৰ কাৰ্যালয় লক্ষ্ণৌলৈ স্থানান্তৰিত কৰা হৈছিল এই কথাটো মনত ৰাখিব লাগে 1906 খ্ৰীষ্টাব্দৰ 30 ডিচেম্বৰত মুছলিম লীগৰ গঠন হৈছিল আৰু 1910 খ্ৰীষ্টাব্দৰ মাৰ্চ মাহত মুছলিম লীগৰ কাৰ্যালয় লক্ষ্ণৌলৈ স্থানান্তৰিত কৰা হৈছিল In March 1910 the head office of Muslim League was transferred to Lucknow. মই আশা কৰিছো ছাত্ৰ-ছাত্ৰীসকলৰ এলৈকে ক্লিয়াৰ হৈছে আৰু যদি ছাত্ৰ-ছাত্ৰীসকলৰ কিবা যদি খোজা থাকে কিবা নুবুজা প্ৰশ্ন থাকে তেতিয়াহলে মোক কমেন্টত জনাব মই এটা বেলেগ এটা ভিডিও বনাই এই উত্তৰসমূহ দিবলৈ চেষ্টা কৰিম
লগতে ছাত্ৰ ছাত্ৰীসকল মই অনুৰোধ জনাইছো ছাত্ৰ ছাত্ৰীসকলে বিগত পৰীক্ষাৰ প্ৰশ্নসমূহ যাতে প্ৰেক্টিছ কৰে আমি যিমানে প্ৰেক্টিছ কৰিম আমাৰ সিমানে আয়ত্ত হ'ব মই ছাত্ৰ ছাত্ৰীক পুনৰ মনত পেলাই দিব বিচাৰিছো আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি অধ্যয়ন আৰু প্ৰস্তুতি চলাই যাম আৰু ছাত্ৰ ছাত্ৰীসকলৰ 100% নম্বৰ লাভ কৰাৰ লক্ষ্যত আৰু প্ৰস্তুতিত কেডিও টিউটৰিয়েলে সম্পূৰ্ণ সহায় সহযোগিতা কৰি যাব সেয়ে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো ছাত্ৰ ছাত্ৰীসকলে কেডিও টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থাকে কেডিও টিউটৰিয়েল চেনেলটো লাইক কৰে শ্বেয়াৰ কৰে আৰু সাবস্ক্ৰাইব কৰি দিয়ে যিসকল ছাত্ৰ ছাত্ৰীয়ে কেডিও টিউটৰিয়েল চেনেলটো সাবস্ক্ৰাইব কৰি দিছে তেখেতসকলক মই ধন্যবাদ জনাইছো আৰু যিসকলে সাবস্ক্ৰাইব কৰা নাই তেখেতসকলক মই সাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনাইছো আৰু যিসকলে ফেচবুকত চাই আছে তেখেতসকলক মই ফেচবুক পেজটো ফলো কৰি দিবলৈ মই অনুৰোধ জনাইছো আজিলৈ ইমানতে মই সামৰিছো পুনৰ আৰু এটা ক্লাছত লগ পাম ধন্যবাদ